এক টুপালো খুড়া বিক্রি নকরাকৈ তেলেঙ্গানা সরকারে রাজহ সংগ্রহ করিলে 2600 কোটি টাকা 2620 খন বিপণীর বাবে ওয়াইন শপর বিপরীতে তেলেঙ্গানা সরকারে এই বৃহৎ পরিমাণৰ রাজহ সংগ্রহ কৰিছে এক টুপাল খুড়া বিক্রি নকরাকৈ হসাকৈ এটা আচৰিত কথা কিন্তু আচৰিত হবলগা একো নাই প্ৰকৃততে এটা ষ্ট্ৰেটেজি আৰু সেই ষ্ট্ৰেটেজিটো এনেকুৱা ধৰণৰ যে দোকান আছিলে 2620 খন ওয়াইন শপ বা বিপণীৰ বিপৰীতে বিচৰা হৈছিলে 2 লাখ টকাকৈ জি 2 লাখ টকা নন রিফান্ডেবল এটা কথা হৈছে এই 2 লাখ টকাৰ এই 2 লাখ টকা দি এই 2620 খন ওয়াইন শপৰ বাবে আবেদনকাৰী আছিল 1.5 লাখ 1,32,000 আবেদনকারী আছিল গতিকে সংগ্রহ হৈছিল তেনে ধৰণে 2600 কোটি টকা আৰু এনে ধৰণে এক টুপাল হুৰা বিক্ৰী নকৰাকৈ 2600 কোটি টকা সংগ্রহ কৰিলে তেলেঙ্গানা চৰকাৰে আৰু এইখিনিতে উল্লেখ কৰিব লাগিব যে ইয়াত বহুখিনি কথা আছে ইয়াত কেৱল মাত্ৰ এইখিনি কথাই নহয় যে জি নন রিফান্ডেবল যিখিনি টকা আছে সেই টকাৰ দ্বাৰাই যেহেতু ইমানখিনি টকা সংগ্ৰহ কৰা হৈছে 2,20,000 টকা যেহেতু লোৱা হৈছে গতিকে যিখিনি নন রিফান্ডেবল আছিল আৰু তাৰিখ আছিলে আবেদনৰ শেষ তাৰিখটো আছিল 18 আগষ্ট আৰু তেতিয়ালৈকে আবেদনকাৰী আছিলে 56,980 জন যি আবেদন কৰিছিল তাৰ উপৰিও 17 আগষ্টৰ তাৰিখে 56,980 জনে আবেদন কৰিছিল আৰু এই যে দোকানৰ কথা আমি ক'লোঁ 2620খন দোকান যাৰ বাবে ইতিমধ্যে আমি ক'লোৱেই যে 1,31,490 খন আবেদন আহিছিল অৰ্থাৎ এক প্ৰকাৰ ক'ব পাৰি যে 1,32,000 আবেদনকাৰীয়ে আবেদন কৰিছিল কিন্তু তাতো শেষ হোৱা নাই তাতো গোটেই কথাখিনি শেষ হোৱা নাই এতিয়া কথা হৈছে যে এই যি আবেদন এই যি ওয়াইন শ্বপৰ বাবে লাইচেঞ্চৰ কথা আহিছে সেয়া 2023ৰ নৱেম্বৰৰ পৰা 2025লৈকে থাকিব য'ত এই লাইচেঞ্চ দিয়া হ'ব 2023চনৰ পৰা 2025লৈকে অৰ্থাৎ 2023ৰ ডিচেম্বৰৰ পৰা 2025ৰ নৱেম্বৰলৈকে এই বৰ্ষকেইটাৰ বাবে এই লাইচেঞ্চসমূহ দিয়া হ'ব আৰু আমি যদি কওঁ তেতিয়াহ'লে কোৱা হয় যে ইয়াৰ মাজতো কিছুমান কথা আছে য'ত কোৱা হৈছে যে য'ত যিখিনি ঠাইত 50ৰ পৰা 1,00,000 লোক থাকিব তাত যিখন ওয়াইন শ্বপ দিয়া হ'ব সেই ওয়াইন শ্বপখনত কোনো এগৰাকী ব্যক্তিয়ে যদি আবেদন কৰে তেওঁ যদি 50 লাখৰ পৰা 1 কোটি টকাৰ ভিতৰত দিব পাৰে সৰ্বাধিক হ'ব লাগিব যদি 1,00,000 টকা আপুনি দিয়ে তেতিয়াহ'লে আপুনি সেই ঠাইখিনিত সেই ওয়াইন শ্বপখন আপুনি দিব পাৰিব অৰ্থাৎ এয়া এটা নতুন তাত ফৰ্মুলা তেওঁলোকে এপ্লাই কৰিছে এটা নতুন ষ্ট্ৰেটেজি এপ্লাই কৰিছে যে সেই অঞ্চলটোত যি অঞ্চলটোত 50 লাখ লোক থাকিব পাৰে বা যিমানখিনি তাৰ পপুলেশ্যনৰ ওপৰত ভিত্তি কৰি সেই পপুলেশ্যনৰ ওপৰত ভিত্তি কৰি তাত যেতিয়া এখন ওয়াইন শ্বপ দিয়া হ'ব সেই ওয়াইন শ্বপখন সেইজন ব্যক্তিয়েহে পাব যি 1 কোটি টকা 1 কোটিতকৈ কম নহয় বা 50 লাখৰ পৰা 1 কোটি টকাৰ ভিতৰত হ'ব লাগিব 50 লাখ টকাৰ কমত দিলে নহ'ব 50 লাখৰ পৰা 1 কোটি টকাৰ ভিতৰত যোনে টকা দিব পাৰিব বা যোনে সৰ্বাধিক দিব পাৰিব যদি কোনোবাই 90 লাখ টকা দিছে কিন্তু কোনোবাই 1 কৰোৰ দিছে গতিকে সেই 1 কৰোৰ দিয়া গৰাকীয়ে সেই ওয়াইন শ্বপখন পাব গতিকে তেনেধৰণেও পুনৰ এবাৰ ৰাজহ সংগ্ৰহ হ'ব এতিয়া কথা হৈছে যে কিন্তু তেওঁ বছৰি বা যি ধৰণে দি থকা হয় তেনেকুৱা ধৰণৰ কোনো চাৰ্জ নাথাকিব তেওঁলোকে মাথো ইয়াৰ পৰৱৰ্তী সময়নে ৰিনুৱেলহে কৰিব লাগিব যে এয়া হৈছে তেলেংগানা চৰকাৰৰ সিদ্ধান্ত গতিকে আমি এইখিনিতে উল্লেখ কৰিলোঁ যে আচলতে মূল খবৰটো আছিল এয়াই যে সুৰা বিক্ৰী নকৰাকৈ কিমান কোটি টকা সংগ্ৰহ কৰিলে ৰাজহ সংগ্ৰহ কৰিলে তেলেংগানা চৰকাৰে এয়া আছিল খবৰটো এতিয়া কথা হৈছে প্ৰায় এনেকুৱা ধৰণৰ এক ফৰ্মুলা যিহেতু অসম চৰকাৰেও আৰম্ভ কৰিছে য'ত 1,00,000 টকাকৈ যিসকল আবেদনকাৰী তেওঁলোকে ওয়াইন শ্বপ একোখনৰ বিপৰীতে 1,00,000 টকাকৈ তেওঁলোকে দিব লাগিব গতিকে তেওঁলোকে 1,00,000 টকা দিব লাগিব এতিয়া কথা হৈছে সেই একেধৰণেৰে সেই একেটা ষ্ট্ৰেটেজিতে যাব নেকি যোগাত্মক দিশটো এইটোৱে হৈছে যে যেতিয়া নন ৰিফাণ্ডেবল পইচাটো আহে গতিকে সেই টকাখিনিয়ে এক ৰাজহ সংগ্ৰহ কৰাৰ ক্ষেত্ৰত বা এটা ভাল এমাউণ্ট সংগ্ৰহ কৰাৰ ক্ষেত্ৰত যথেষ্ট সুবিধাসন্মত হৈ পৰে কাৰণ চৰকাৰে ৰাজহ সংগ্ৰহ কৰে ভালেমান ৰাজহ যিহেতু কোৱাই হয় যে ওৱাইন শ্বপৰ পৰা ৰাজহ সংগ্ৰহে কৰা হয় গতিকে সেই যিটো ফৰ্মুলা আছে সেইমতে যিহেতু এতিয়া অসম চৰকাৰে ব্যৱস্থা গ্ৰহণ কৰাৰ কথা কৈছে বা ওৱাইন শ্বপৰ যি ধৰণে লাইচেঞ্চ দিয়াৰ কথা কৈ থকা হৈছে মাজতে তেনেকুৱা বাতৰি সম্প্ৰচাৰ হৈছিলে কি কোন ঠাইত লাইচেঞ্চ দিয়া হ'ব কোন ঠাইত ওয়াইন শ্বপৰ বাবে লাইচেঞ্চ মুকলি কৰা হ'ব গতিকে এতিয়া লাইচেঞ্চ এখন পাবৰ বাবে আপুনি আবেদন কৰিব লাগিব যেতিয়া আপুনি আবেদন কৰিব তেতিয়া অসমত 1,00,000 টকা দিব লাগিব সেই 1,00,000 টকা নন ৰিফাণ্ডেবল হ'ব গতিকে সেই 1,00,000 টকাকৈ যিমান কেইজনে দিব যিমান লাইচেঞ্চৰ বিনিময়ত দিয়া হ'ব যিমান কেইখন ফুৰাৰ বিপণীৰ বিনিময়ত দিয়া হ'ব গতিকে তেওঁলোকে দিয়া সেই টকাখিনিও কিন্তু অসম চৰকাৰৰ বাবে এক ৰাজহ হৈ পৰিব এক ৰাজহ সংগ্ৰহ হৈ পৰিব যদি এই ফৰ্মুলা মতে যায় তেতিয়াহ'লে আমিও ক'ব পাৰিম যে এক টোপাল খুৰা বিক্ৰী নকৰাকৈ অসম চৰকাৰে ইমানখিনি ৰাজহ সংগ্ৰহ কৰিলে এটা কথা হৈছে তাৰ মাজতো কিন্তু কিছু কথা আছে নোহোৱা নহয় যদি কোৱা হয় তেতিয়াহ'লে ক'ব পাৰি এক প্ৰকাৰৰ যে
এতিয়াৰ পৰা যিহেতু এখন সুৰাৰ বিপণী বা এখন ওয়াইন শপ লোৱাৰ ক্ষেত্ৰত এক লাখ টকা এটা আচলতে ন্যূনতম হৈ পৰে কোনোবাই যদি ওয়াইন শপৰে ব্যৱসায় আৰম্ভ কৰিব বিচাৰে যে ওয়াইন শপ এখন খুলি পেলাই যদি কোনোবাই এষ্টাব্লিছ হ'ব বিচাৰে কিন্তু এতিয়া সেয়া ইমান সহজ হৈ নাথাকিব কাৰণ এতিয়া যদি সেই ফৰ্মুলা মতে যায় যে আচলতে কোনো এখন ঠাইত পপুলেশ্যন অনুযায়ী তাত যিখন ওয়াইন শপ দিয়া হ'ব জনসংখ্যা অনুযায়ী সেই স্থানখিনিত কিমানখন কিমানজন লোক আছে কিমানটা পৰিয়াল আছে বা কিমান কেনেকুৱা ধৰণৰ তাৰ পৰিৱেশ তাৰ ওপৰত ভিত্তি কৰি যেতিয়া এখন ওয়াইন শপ দিয়া হ'ব তাত যদি সেই এই যিটো সিস্টেম করা হয়েছে ধরে লটারির নিচিনা ধরনে যে আপনি পঞ্চাশ লাখের প্রায় এক কোটি টাকার ভিতর যাকী লোকে বেশি টাকা দিব পাৰিব তেওঁহে সেই ওয়াইন শপ পাব এই যে ফর্মুলা যে তেলেঙ্গানা এপ্লাই করেছে সেই ফর্মুলা মতে যদি যায় সরকারও সরকার ঠিকই লাভান্বিত হব কিন্তু ব্যবসায় ক্ষেত্রত এতিয়া হয়তো সাধারণ এজন যুবকে আহি সেই ব্যবসায় করবলে হয়তো সক্ষম নহব কারণ তার বাবে হয়তো ওলাই আহিব পুঁজিপতি লোক গতিকে এই গোটেই ব্যবসায় যদি আমি ব্যবসায় ভিত্তিত ধরো ওয়াইন শপটো তেতিয়াহলে হয়তো ই পুঁজিপতি সকলের বাবে সুবিধাসম্মত হয়ে পড়ব হয়তো এই ব্যবসায়টো পুঁজিপতি সকলে বা ধনিক শ্রেণীয়ে আয়ত্ত করে লব বা তেওঁলোকৰ বাবেহে যেন হৈ পৰিব পাৰে যদি এই ফর্মুলাটো অসম সরকারে এপ্লাই করে পুনৰ কৈছো খবর এটাই এক টোপাল সুরা বিক্রি নকরাকৈ তেলেঙ্গানা সরকারে রাজহ সংগ্রহ করিলে 2600 কোটি টাকা।